প্ৰেম এক বুজাব নোৱাৰা অনুভূতি। এই অনুভূতি সাগৰৰ দৰে গভীৰ আৰু আকাশৰ দৰে বিশাল। প্ৰেমে নুবুজে কোনো জাতি ধৰ্মৰ ভেদাভেদ, নিবিচাৰে ধনী দুখীয়াৰ প্ৰভেদ। প্ৰেম সকলোৰে জীৱনলৈ আহে। প্ৰেমে যদি কাৰোবাক দি যায় জীয়াই থকাৰ সঁহাৰি, কাৰোবাৰ সৰ্বস্ব লৈ যায় উজাৰি। কাৰোবাক যদি হাঁহিৰে উপচাই দিয়ে, কাৰোবাক চকু পানীৰে ধুৱাই নিয়ে। প্ৰেমত সঁচা মিছা দুয়োটাই থাকে। কোনোবাই নিস্বাৰ্থ হিচাপে প্ৰেম কৰে আৰু কোনোবাই নিস্বাৰ্থৰ বাবে প্ৰেম কৰে। নিস্বাৰ্থ প্ৰেম তোমাৰ পৰা কেতিয়াও আঁতৰি নাযায়। হাজাৰ বিপদতো তোমাৰ লগত থাকিব, তোমাক সঁহাৰি জনাব। আৰু স্বাৰ্থপৰ প্ৰেম নিস্বাৰ্থ পূৰণ হোৱাৰ লগে লগে তোমাৰ জীৱনৰ পৰা বহুত দূৰলৈ আঁতৰি যাব আৰু দি যাব তোমাক সীমাহীন যন্ত্ৰণা।